আৰু গাইছ আজি মানে 2 মিনিট মহ যুঁজ আছিলে, সেইকাৰণে মানে হয়নে নহয় মানে মেইন আমাৰ ঘৰৰ পৰা 2 কিলোমিটাৰ হয় মহ যুঁজ খালিত, আৰু আপোনালোকক আহি পেলাই প্ৰমাণ পৰ্যন্ত দেখুৱাই দিছোঁ। আকৌ পিছত মানে পুলিচে বহিব হ'ব দিয়ে নে নিদিয়ে ঠিক নাই, কিন্তু বৰ্তমান তেতিয়ালৈ হ'ব বুলি গম পাইছোঁ। এখন আগত দেখিবলৈ লৈছে, জুম কৰিবলৈ দেখুৱাই দিছোঁ। আজি ইয়াতে মানে মহ যুঁজ আয়োজন হৈছে, যিটো আপোনালোকে মৰিগাঁও সিধাবাৰীৰ পৰা 1 কিলোমিটাৰ দূৰত আহিলে ভিতৰত সোমালে 2 মাইল, আৰু এইটো কি কয় নামটো আছিলে ৰ'ব আপোনালোকক পাহৰি গৈছোঁ, আহঁতগুৰি মাজৰ পথাৰখনতে হৈছে এইখন মহ যুঁজ। আপোনালোকৰ পূৰা সেইবিলাক পাতিয়ে আছে, কমিটি চমিটি এইবিলাক দোকান বজাৰ, আৰু আপোনালোকক কোনে কোনে আহে ধুনীয়াকৈ আহিব পাৰে। আৰু গাইছ এইখন মানে বাইকখন লৈ পেলাই আহিছোঁ, মোৰ ঘৰৰ পৰা 2 কিলোমিটাৰ হয়, আৰু মোক পিছফালে দেখিব পাইছে এই মহ যুঁজ হৈ দেখিছে আঙুলি মূৰত। আৰু মানে যোনে যোনে মহ যুঁজ ভাল পায় চাব আহিব পাৰে, বেছি দূৰ নহয় মৰিগাঁও পৰা মাত্ৰ 2 কিলোমিটাৰ হয়, 2 মাইল, আৰু আহঁতগুৰিৰ মাজত মহ যুঁজখন আছে, আৰু যিসকল মহগাল আছে সেইসকলে লৈ আহিব পাৰে। বৰ্তমান পাতিব দিব বুলি মানে গম পোৱা গৈছে, পিছত কি হয় নাজানো, মানে আপোনালোক সকলোৱে আহিব, আৰু মোৰ অলপ পিছত মানে মহ যুঁজলৈ আহিম, আপোনালোকক ভিডিঅ' বনাব লাগিব যিহেতু, আৰু আপোনালোকক নিশ্চয় ইয়াত লগ পাম।